এটা বিশেষ ম্যাকবুক বিচাৰি হাইৰান সিআইডি ম্যাকবুকটো বিচাৰি সিআইডিয়ে পাত পাত কৰিছে গায়ত্ৰী সোণোৱালৰ মাকৰ ঘৰ আৰু গুদাম নাই চাৰিদিনে বেলতলাৰ জিলমিল পথৰ চাৰি নম্বৰ ঘৰত বিচাৰি নাপালে ম্যাকবুক উপায় নাপায় দশম অসম আৰক্ষী চাউনীত থকা গায়ত্ৰী সোণোৱালৰ চৰকাৰী কোৱাৰ্টাৰত তালাচী চলাব লগা হৈছে সিআইডিয়ে ঘণ্টাৰ পাছত ঘণ্টা ঘৰটোৰ বাহিৰে ভিতৰে খান তালাচী চলোৱাৰ উপৰিও ম্যাকবুক বিচাৰি ফাহ ফাহ কৰিছে গায়ত্ৰী সোণোৱালৰ গাড়ী AS01ED6220 নম্বৰৰ গাড়ীখনৰ বনেট ডিকি খুলি পেলাইছে সিআইডিয়ে পাত পাত কৰিছে গায়ত্ৰী সোণোৱালৰ কোৱাৰ্টাৰৰ প্ৰতিটো আলমাৰি ট্ৰাংক চুটকেচ মেটেল ডিটেক্টৰ লৈ ম্যাকবুক বিচাৰোঁতে গায়ত্ৰীৰ মাকৰ ঘৰত সিআইডিয়ে 65 লাখ টকাৰ লগতে বহু গোপন নথি পত্ৰ পোৱাৰ দৰেই কোৱাৰ্টাৰত পালে দমে দমে বিলাকী সুৰাৰ বটল বিপৰীতে দেওবাৰে কোৱাৰ্টাৰত সুৰাৰ বটল উদ্ধাৰ হোৱাৰ পাছত আবকাৰীয়ে গোচৰ ৰুজু কৰাৰ সম্ভাৱনা আছে বজালীৰ তদানীন্তন ASP গায়ত্ৰী সোণোৱালৰ বিৰুদ্ধে বজালীকাণ্ডত দুটা মেকবুকে লাভ কৰিছে বিশেষ চৰ্চা দুয়োটা মেকবুকৰ গৰাকী ৰবিউল ইছলাম ইতিমধ্যে গ্ৰেপ্তাৰ হোৱা SP সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ পৰা CIDয়ে জব্দ কৰিছে এটা মেকবুক বিপৰীতে এতিয়াও সন্ধান ওলোৱা নাই ৰবিউলৰ পৰা গায়ত্ৰী সোণোৱালে কাঢ়ি অনা আনটো মেকবুক যিটো মেকবুকত বহু গুৰুত্বপূৰ্ণ তথ্য থকাৰ সন্দেহ কৰিছে CIDয়ে স্বামী তথা স্বয়ম্ভূ এনকাউণ্টাৰ স্পেচিয়েলিষ্ট ববী সিং শৰ্মাৰ লগতে CIDয়ে গ্ৰেপ্তাৰ কৰি চোৰৰ দৰে লকআপত সোমোৱাই থোৱাৰ পাছতো দেমাক কমা নাই গায়ত্ৰী সোণোৱালৰ কথাই প্ৰতি আজিও আপত্তি গুচা নাই গায়ত্ৰীৰ গ্ৰেপ্তাৰ হৈ হাজতত থাকিবলগা হোৱাটো নাই কোনো অনুশোচনা জেৰা কৰা স্থানত CCTV আৰু মহিলা বিষয়া নথকাৰ বাবে CIDৰ তদন্তকাৰী বিষয়াক ধমক দিবলৈও কেৰেপ কৰা নাই গায়ত্ৰী সোণোৱালে ইয়াৰ মাজতে গুৱাহাটীত মেকবুক নাপায় পাঠশালালৈ ৰাওনা হৈছে CIDৰ দল পাঠশালালৈ ৰাওনা হোৱা দলটোত DSP পুষ্কল গগৈ দালাল কিশোৰ বৰুৱা আৰু SI দেৱজিৎ গিৰিকো লগত লৈছে CIDয়ে জেৰাকালত দিয়া ভাষ্যৰ আধাৰতে তদন্তৰ বাবে DSP পুষ্কল গগৈ দালাল কিশোৰ বৰুৱা আৰু SI দেৱজিৎ গিৰিক পাঠশালালৈ নিব লগা হৈছে তদন্তকাৰী দলে গায়ত্ৰী সোণোৱালে লুকুৱাই থোৱা মেকবুকটো বিচাৰি পালেই নতুন পাক ল'ব পাৰে বজালীকাণ্ডৰ ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট